যুদ্ধ বিধ্বস্ত মিয়ানমাৰ চুবুৰীয়া এইখন ৰাষ্ট্ৰত এতিয়া আপোনালোক সকলোৱে অৱগত হৈছেই যে এইখন মিয়ানমাৰত সাংঘাতিক ধৰণৰ এক বিপৰ্যস্তৰ মাজলৈকে গৈছে। ক'ত কোনে কেতিয়া বোমা বিস্ফোৰণ কৰে, কাৰ কেম্পত কোনে আক্ৰমণ কৰে কোনো ঠিক নোহোৱা হৈছে। এইখন যুদ্ধ বিধ্বস্ত মিয়ানমাৰত বাৰ্মিজ আৰ্মি সামৰিক জুন্তা বাহিনীৰ বিৰুদ্ধে স্থানীয়ভাৱে প্ৰশিক্ষণপ্ৰাপ্ত বিদ্ৰোহী সংগঠনসকল আৰু তেওঁলোকৰ স্থানীয় যিসকল যুৱক যুৱতীক সামৰিক প্ৰশিক্ষণ দি জুন্তা চৰকাৰ অৰ্থাৎ সামৰিক শাসনৰ বিৰুদ্ধে যুদ্ধ অব্যাহত ৰাখিছে, সেই মিয়ানমাৰৰ আন এক ভয়ংকৰ খবৰ এই মুহূৰ্তত দিব বিচাৰিছোঁ। সেয়া হ'ল যে বাৰ্মিজ সেনাৰ এগৰাকী ব্ৰিগেডিয়াৰ জেনেৰেলক হত্যা কৰা হৈছে। এটা ডাঙৰ খবৰ এই মুহূৰ্তৰ যে ব্ৰিগেডিয়াৰ জেনেৰেল পৰ্যায়ৰ এগৰাকী শীৰ্ষ বাৰ্মিজ সেনাৰ বিষয়াক হত্যা কৰিছে পি ডি এফৰ তৰফৰ পৰা। অৰ্থাৎ স্থানীয়ভাৱে যিসমূহ প্ৰশিক্ষণ লোৱা হৈছে যুৱক যুৱতী তেওঁলোকৰ সৈতে পিপুলছ ডিফেন্স ফ'ৰ্চ নামে জনাজাত এই ফ'ৰ্চটোৱে চীন সীমান্তৱৰ্তী নৰ্দাৰ্ণ চান ষ্টেটত এক আক্ৰমণ কৰিছিল বাৰ্মিজ সেনাৰ ওপৰত, আৰু এই আক্ৰমণত ব্ৰিগেডিয়াৰ জেনেৰেল পৰ্যায়ৰ এগৰাকী বাৰ্মিজ সেনাৰ বিষয়া নিহত হৈছে। পুনৰবাৰ ক'ব বিচাৰিম, এইগৰাকী সেনা বিষয়াৰ নাম মই সদৰি কৰিব বিচাৰিছোঁ, সেইগৰাকী হ'ল বাৰ্মিজ সেনাৰ 7 নম্বৰ ইনফেণ্ট্ৰী ব্ৰিগেডৰ বিষয়া ব্ৰিগেডিয়াৰ জেনেৰেল লিন আংমোক হত্যা কৰা হৈছে। তেওঁৰ লগতে আৰু বহুকেইগৰাকী বাৰ্মিজ সেনাৰ জোৱান নিহত হোৱাৰ তথ্য এই মুহূৰ্তত আহিছে। এই গোটেই ঘটনাটোৰ আঁৰত নৰ্দাৰ্ণ চান ষ্টেটৰ যিটো সশস্ত্ৰ বিদ্ৰোহী সংগঠন আছে TNLA টাং নেশ্যনেল লিবাৰেশ্যন আৰ্মি, তেওঁলোকে এক যৌথ আক্ৰমণ কৰিছিল PDFৰ সৈতে লগ হৈ, আৰু সেই যৌথ অভিযানত 7 নম্বৰ ইনফেণ্ট্ৰী ব্ৰিগেডৰ এইগৰাকী ব্ৰিগেডিয়াৰ জেনেৰেল লিন আংমোক হত্যা কৰা হৈছে বুলি তেওঁলোকে সদৰি কৰিছে। এই তথ্য সদৰি কৰিছে TNLA নামৰ সশস্ত্ৰ বিদ্ৰোহী সংগঠনটোৱে, আৰু চীন সীমান্তৱৰ্তী এই নৰ্দাৰ্ণ চানত এই ঘটনাটো সংঘটিত হৈছে। ইয়াৰ লগতে আন এক ঘটনা সংঘটিত হৈছে, সেই ঘটনা এই মুহূৰ্তত ক'ব বিচাৰিম যে সাংঘাতিক ধৰণৰ বোমা বিস্ফোৰণ সংঘটিত হৈ আছে আৰু আকাশমাৰ্গেৰে আক্ৰমণ কৰা হৈছে PDFৰ অধীনত থকা অঞ্চলসমূহত বাৰ্মিজ সেনাৰ তৰফৰ পৰা। দুখনকৈ জেট ফাইটাৰে আক্ৰমণ কৰিছে, আকাশমাৰ্গেৰে আক্ৰমণ কৰাতে এই মুহূৰ্তত আমাৰ হাতত পৰা তথ্যমতে 8গৰাকী শিশু, 5 বছৰৰ পৰা 12 বছৰ বয়সৰ শিশু নিহত হৈছে এই বোমা বিস্ফোৰণত, আৰু 3গৰাকী চিভিলিয়ান নিহত হৈছে বুলি আমাৰ হাতত এই মুহূৰ্তত খবৰ আহিছে। আৰু এই যে শিশু 8গৰাকী নিহত হৈছে বম্বিঙত, বাৰ্মিজ আৰ্মিৰ তৰফৰ পৰা বম্বিং কৰাৰ ফলত তাত 6গৰাকী ল'ৰা আৰু 2গৰাকী কন্যা শিশু নিহত হোৱাৰ তথ্য আহিছে। আৰু এই বম্বিঙত বাৰ্মিজ সেনাই যি বম্বিং কৰিছে তাত 80টাকৈ আৱাসিক অঞ্চল ভস্মীভূত হৈছে আৰু বহুকেইখন গাঁও তাত ধ্বংসস্তূপত পৰিণত হৈছে বুলি সদৰি কৰা হৈছে। মুঠতে এই মুহূৰ্তত আৰু এটা খবৰ জনাব বিচাৰিম যে চীন সীমান্তৱৰ্তী ৰাজ্য চান প্ৰদেশত ইতিমধ্যে PDF আৰু TNLA হওক বা আৰাকান আৰ্মিয়েই হওক বা MDNA এই 3টা 4টা সশস্ত্ৰ বিদ্ৰোহী সংগঠনৰ তৰফৰ পৰা যৌথভাৱে যি বাৰ্মিজ সেনাৰ বিৰুদ্ধে অভিযান চলাই আছে, এই অভিযানত চীন সীমান্তৱৰ্তী চান ষ্টেটত বা চান প্ৰদেশত 100টাতকৈও অধিক বাৰ্মিজ সেনাৰ তেওঁলোকৰ আউটপোষ্ট কব্জা কৰিছে। বাৰ্মিজ সেনাই তাৰ পৰা পলায়ন কৰিবলগীয়া হৈছে 100টাতকৈও অধিক চীনা সীমান্তৱৰ্তী অঞ্চলচোৱা চান প্ৰদেশৰ ঘটনা। ইয়াত তাৰ আগত আৰু এটা ঘটনা সংঘটিত হোৱাৰ তথ্য আহিছে যুদ্ধ বিধ্বস্ত মিয়ানমাৰৰ পৰাই। সেয়া হ'ল আন এগৰাকী ব্ৰিগেডিয়াৰ জেনেৰেল পৰ্যায়ৰ বিষয়া সেই নৰ্দাৰ্ণ চান প্ৰদেশত নিহত হোৱাৰ তথ্য এই মুহূৰ্তত পোহৰলৈকে আহিছে। সেইগৰাকী হ'ল বাৰ্মিজ সেনাৰ ব্ৰিগেডিয়াৰ জেনেৰেল আং ইউ লুইনক হত্যা কৰা হৈছে। মুঠতে 2গৰাকী ব্ৰিগেডিয়াৰ জেনেৰেল পৰ্যায়ৰ বিষয়াক PDF বা তাৰ সশস্ত্ৰ বিদ্ৰোহী সংগঠনৰ দ্বাৰা যৌথভাৱে পৰিচালিত যুদ্ধত বা আক্ৰমণত নিহত হ'বলগীয়া পৰিৱেশৰ সূচনা হৈছে। ইপিনে মিজোৰামৰ সিটোপাৰে, ভাৰতৰ মিজোৰাম ৰাজ্যৰ সিটোপাৰে
চীন প্ৰদেশতে যি যুদ্ধ বিগ্ৰহ চলি আছে বাৰ্মিজ সেনাই এয়াৰ ষ্ট্ৰাইক কৰি আছে আৰু তাৰ বিপৰীতে তাত চান নেশ্যনেল আৰ্মিৰ তৰফৰ পৰা যি বাৰ্মিজ সেনাৰ ওপৰত আক্ৰমণ চলি আছে তাত বহুসংখ্যক লোক গৃহহাৰা হ'বলগীয়া হৈছে চীন প্ৰদেশত এই মুহূৰ্তত শেহতীয়া যি তথ্য আহিছে সেই তথ্যমতে 26,000 লোক চীন প্ৰদেশত অৰ্থাৎ মিজোৰামৰ সিটো প্ৰান্তত থকা ম্যানমাৰৰ চীন প্ৰদেশত গৃহহীন হ'বলগীয়া পৰিৱেশৰ সূচনা হৈছে বিগত দুটা সপ্তাহত 50,000তকৈ অধিক লোক দুটা সপ্তাহৰ ভিতৰত অৰ্থাৎ 14 দিনৰ ভিতৰত 50,000 লোক গৃহহীন হৈছে আৰু তেওঁলোকে হাবিয়ে জংঘলে য'তে পায় ত'তে আশ্ৰয় লৈ নিজৰ জীৱন কটাবলগীয়া এক পৰিৱেশৰ সূচনা হৈছে এটা কথা আকৌবাৰ পুনৰ ক'ব বিচাৰিম যুদ্ধ বিধ্বস্ত এই ম্যানমাৰত বহু লোক ইতিমধ্যে ম্যানমাৰ ত্যাগ কৰি মিজোৰামত আশ্ৰয় লৈ আছে বিগত 6-7 দিনৰ ভিতৰত 5,000তকৈ অধিক লোক আহি মিজোৰামত প্ৰৱেশ কৰিছে আৰু তেওঁলোকে ইয়াতে শৰণাৰ্থী শিবিৰত আশ্ৰয় লৈ আছে আৰু সমগ্ৰ ইণ্ডো ম্যানমাৰ বৰ্ডাৰত আছাম ৰাইফলছক সতৰ্ক কৰি দিয়া হৈছে যাতে বাৰ্মিজ সেনা আহিলেই তাত ইতিমধ্যে কোৱা হৈছে যে 40 গৰাকীক হেণ্ডঅভাৰ কৰা হৈছে মিজোৰামত প্ৰৱেশ কৰিছিল বাৰ্মিজ আৰ্মি তেওঁলোকক গতাই দিয়া হৈছে 20 গৰাকী পৰৱৰ্তী সময়ত প্ৰৱেশ কৰিছিল তেওঁলোককো ইতিমধ্যে হেণ্ডঅভাৰ কৰা হৈছে বাৰ্মিজ সেনাৰ হাতত এতিয়া কথা হ'ল যে বিগত যোৱা দুটা সপ্তাহৰ ভিতৰত যি ঘটনা প্ৰবাহ সংঘটিত হৈছে এই ঘটনা প্ৰবাহত শেহতীয়াকৈ উৎসাহিত হৈছে অসমৰ নিষিদ্ধঘোষিত বিদ্ৰোহী সংগঠন আলফাৰ নাম আলফা স্বাধীনৰ কেম্প চাগাং প্ৰভিঞ্চত আছে আৰু সেই চাগাং প্ৰভিঞ্চ অসম নাগালেণ্ড ম্যানমাৰ সীমান্তৱৰ্তী অঞ্চলচোৱাত আৰু অৰুণাচল ম্যানমাৰ সীমান্তৱৰ্তী অঞ্চলচোৱাত তাত কিন্তু 2018 চনৰ পূৰ্বে যি বাৰ্মিজ সেনাই টাগা অঞ্চলত থকা আলফা আই কেম্পত আক্ৰমণ চলাইছিল বা NSN 7 নং কেম্পত আক্ৰমণ চলাইছিল তাৰ পাছত পৰেশ বৰুৱা সেই ম্যানমাৰলৈকে অহা নাই বুলি তথ্য আছে কিন্তু সেই টাগা অঞ্চল ত্যাগ কৰি তেওঁলোকে ভাৰত সীমান্তৱৰ্তী অঞ্চল চোৱালৈকে অহাৰ সময়ত যিসমূহ স্থানত তেওঁলোকে ঠায়ে ঠায়ে আশ্ৰয় লৈ থাকিবলগীয়া পৰিৱেশৰ সূচনা হৈছিল পৰৱৰ্তী সময়ত যোৱা 6-7 মাহত তেওঁলোকে এটা নিগাজী কেম্প স্থাপন কৰাৰ তথ্য আহিছে আৰু সেই কেম্পসমূহতে এতিয়া বৰ্তমান আছে আলফা স্বাধীনৰ নেতা কেডাৰসকল আৰু বহুকেইগৰাকী অসমৰ পৰা নতুনকৈ তাত যুৱকে গৈ তাত যোগদান কৰিছে আৰু সামৰিক প্ৰশিক্ষণ লোৱাৰ বাবে কুচ কাজ অব্যাহত ৰাখিছে কিন্তু কথা হ'ল পৰেশ বৰুৱা আমাৰ হাতত পৰা শেহতীয়া তথ্যমতে যোৱা 18 চনৰ পৰা তেওঁ ম্যানমাৰত প্ৰৱেশ কৰা নাই তাৰ বিপৰীতে তেওঁ বিদেশত থাকি ম্যানমাৰত থকা আলফাৰ নেতৃত্বক আলফাৰ দ্বিতীয় পৰ্যায়ৰ নেতাসকলক নিৰ্দেশনা দিয়ে আৰু সেই হিচাপে ম্যানমাৰৰ চাগাং প্ৰভিঞ্চত তেওঁলোক পৰিচালিত হৈ আছে ঠিক একেদৰে SS 7 নং সম্পৰ্কীয় ভতিজাকৰ নেতৃত্বত NACN 7 নং গোটটো চলি আছে আৰু সেই দুইটা গোট সশস্ত্ৰ বিদ্ৰোহী সংগঠনৰ গোট তাত এক্টিভ হৈ থকাৰ সময়ত কিন্তু চাগাং প্ৰভিঞ্চ অৰ্থাৎ ইণ্ডো ম্যানমাৰ সীমান্তৱৰ্তী অঞ্চলচোৱাত থকা তেওঁলোকৰ কেম্পসমূহত বাৰ্মিজ সেনাই আক্ৰমণ কৰা নাই তাৰ বিপৰীতে তেওঁলোকৰ বাকী প্ৰদেশসমূহত PDFএ তেওঁলোকৰ বিৰুদ্ধে চলোৱা অভিযানত তেওঁলোকে প্ৰত্যুত্তৰ দি আছে কাছিন প্ৰদেশত চীন সীমান্তৱৰ্তী কাছিন প্ৰদেশত কাছিন ইণ্ডিপেণ্ডেণ্ট অৰ্গেনাইজেশ্যনৰ সামৰিক গোট কাছিন ইণ্ডিপেণ্ডেণ্ট আৰ্মিয়ে তাত বিশেষভাৱে বাৰ্মিজ সেনাক প্ৰতিহত কৰাৰ বাবে অৰ্হনিশে তাত যুদ্ধ অব্যাহত ৰাখিছে মুঠতে এই যুদ্ধ বিধ্বস্ত দেশখনত যোৱা দুটা সপ্তাহত 50,000তকৈ অধিক লোক গৃহহীন হ'বলগীয়া হৈছে আৰু তাৰ লগত মিজোৰামৰ ফালেও তাত চীন প্ৰদেশৰ পৰা ম্যানমাৰৰ চীন প্ৰদেশৰ পৰা 500 সহস্ৰাধিক লোকে তাৰ পৰা আঁতৰি আহিবলগীয়া পৰিৱেশৰ সূচনা হৈছে মুঠতে যুদ্ধ বিধ্বস্ত এইখন দেশত কেতিয়া শান্তি ঘূৰি আহে সেইটো অনিশ্চিত কিয়নো সামৰিক যুন্তা অৰ্থাৎ বাৰ্মিজ সেনাই যি শাসনভাৰ চলাই আছে গণতান্ত্ৰিক শাসন ব্যৱস্থাক আঁতৰাই সেই সামৰিক বাহিনীক প্ৰতিহত কৰি তাত গণতান্ত্ৰিক শাসন ব্যৱস্থা গঠন কৰাৰ বাবে ম্যানমাৰৰ জনগণ যেনেদৰে ওলাই আহিছে হাতে হাতে অস্ত্ৰ শস্ত্ৰ লৈ সেই গণ অভ্যুত্থানক প্ৰতিহত কৰিবৰ কাৰণে বাৰ্মিজ সেনা সক্ষম হোৱা নাই এটাৰ পাছত এটা আউটপোষ্ট তেওঁলোকে হেৰুৱাই আছে আৰু তেওঁলোকৰ গৰিষ্ঠ সংখ্যক মিলিটেৰী ইনষ্টলেশ্যনসমূহ ধ্বংস কৰিছে PDFৰ নেতৃত্বত তেওঁলোকৰ স্থানীয়ভাৱে যিসমূহ সশস্ত্ৰ বিদ্ৰোহী সংগঠন সেইসমূহৰ দ্বাৰা
আৰু এই মুহূৰ্তত পুনৰবাৰ ক'ব বিচাৰিম, কাচিন ইণ্ডিপেণ্ডেণ্ট আৰ্মীয়ে বিশেষ তৎপৰতাৰে কাচিনত, ৰাখাইনত আৰাকান আৰ্মীয়ে বিশেষ পদক্ষেপ লৈছে বাৰ্মিজ সেনাক প্ৰতিহত কৰাৰ বাবে, আৰু তেওঁলোকৰ যিসমূহ আক্ৰমণ, ভয়ংকৰ আক্ৰমণ, সেই আক্ৰমণত দিক বিদিক হেৰুওৱা উপক্ৰম হৈছে বাৰ্মিজ আৰ্মী। টি এন এল এ তৰফৰ পৰা আক্ৰমণ চলাই আছে আৰু আজি টি এন এল এ দাবী কৰিছে যে ব্ৰিগেডিয়াৰ জেনেৰেল পৰ্যায়ৰ এগৰাকী বাৰ্মিজ আৰ্মী বিষয়াক হত্যা কৰা হৈছে। কে এন এল এ তৰফৰ পৰা কোৱা হৈছে যে প্ৰায় 150তকৈও অধিক বাৰ্মিজ আৰ্মীৰ আউটপোষ্ট তেওঁলোকৰ দখললৈকে আহিছে আৰু এখনৰ পাছত এখন চহৰ তেওঁলোকৰ কব্জাত অহাৰ তথ্যও এই মুহূৰ্তত পোহৰলৈকে আহিছে। মুঠতে এইখন যুদ্ধ বিধ্বস্ত ম্যানমাৰত এতিয়া দেখা গৈছে যে সকলো ফালৰ পৰা আন্তঃৰাষ্ট্ৰীয় যি সা সামগ্ৰী তালৈকে যায় সেইসমূহ বন্ধ হৈছে। বিশেষত ভাৰতৰ তৰফৰ পৰা যিসমূহ সা সামগ্ৰী যায় সেইসমূহ স্থলপথেৰে সেইসমূহৰ স্থল পথসমূহ বন্ধ হৈ গৈছে এই যুদ্ধঘটিত পৰিৱেশৰ বাবে, গৃহযুদ্ধৰ পৰিৱেশত। আৰু ঠিক একেলগে থাই সীমান্তৰ পৰা তেওঁলোকৰ যিসমূহ পথ আছে সেইসমূহ বন্ধ হৈছে। চীন সীমান্তৰে যিসমূহ সা সামগ্ৰী অহাৰ ৰাস্তা আছে সেইসমূহ ইতিমধ্যে বন্ধ হৈছে। বাংলাদেশৰ তৰফৰ পৰা যিসমূহ ৰাস্তা আছে সেইসমূহ ইতিমধ্যে বন্ধ হৈ পৰিছে। মুঠতে ভাৰত, বাংলাদেশ, থাইলেণ্ড আৰু চীন এই চাৰিখন দেশৰ পৰা স্থলপথেৰে অহা সকলো ৰাস্তা বন্ধ হৈ পৰাৰ পৰিপ্ৰেক্ষিতত তাত ভীষণ খাদ্য সমস্যাৰ সৃষ্টি হোৱাৰ খবৰ আহিছে। মুঠতে এক দুৰ্ভিক্ষময় পৰিৱেশৰ সূচনা হৈছে যুদ্ধ বিধ্বস্ত এইখন ম্যানমাৰ। আমি ম্যানমাৰৰ এই যুদ্ধ বিধ্বস্ত কেতবোৰ ভয়ংকৰ তথ্য, কেতবোৰ যিসমূহ সঘনাই সংঘটিত হ'ব লাগিছে তাৰ আপডেটসমূহ আমি আপোনালোকক প্ৰতি মুহূৰ্তত আপডেট কৰি গৈ থাকিম। নমস্কাৰ।